Hello my dear students, আজিৰ ভিডিঅ'টোত মই মেময়াৰ্স অফ এ ছোটা সাহিব অৰ্থাৎ ক্লাস 12 ষ্টুডেন্টছখিনিৰ কাৰণে এটা অতি প্ৰয়োজনীয় লেসন তাৰ অসমীয়া এক্সপ্লেনেশ্যন দিম। এইটো লিখিছে জন ৰন্ট্ৰি অৰ্থাৎ তেওঁ অথৰ তেওঁৰ নিজৰ মেমৰিজবিলাক ইয়াতে তেওঁ লিখিছে, এইটো ষ্টৰি নহয়। আৰু জন ৰন্ট্ৰি আছিলে দ্য লাষ্ট ব্ৰিটিছ চিনিয়ৰ কনজাৰভেটৰ অফ ফৰেষ্ট অফ আছাম, আৰু তেওঁৰ এই ছোটা সাহিব মেময়াৰ্স অফ এ ফৰেষ্ট অফিচাৰ তাৰ পৰা আমি আজি পঢ়িবলৈ গৈ থকা লেসনটো লোৱা হৈছে। আৰু লেসনটো পঢ়ি উঠি ষ্টুডেণ্টবিলাকৰ মই পঢ়োৱা ক্লাছ কৰি গম পাইছোঁ যে ষ্টুডেণ্টবিলাকে এটা মানে কনফিউজ হয় যে ছোটা সাহিব কোন আৰু জন ৰন্ট্ৰি কোন। অৰ্থাৎ এতিয়া তোমালোকে কনফিউজ হ'ব নালাগে, ছোটা সাহিবেই হৈছে জন ৰন্ট্ৰি। এতিয়া আমি লেসনটো আৰম্ভ কৰোঁ। We arrived at Guwahati after the long dusty journey across India and made our first home on the bank of Brahmaputra as the cold weather was getting underway and the climate becoming bearable. অৰ্থাৎ ইয়াতে তেওঁ কৈছে যে all over the India তেওঁলোকে জাৰ্ণি কৰি আহি তেওঁলোকে at last গুৱাহাটী পাইছিলে, আৰু গুৱাহাটী পাই তেওঁলোকে ব্ৰহ্মপুত্ৰৰ পাৰত তেওঁলোকৰ প্ৰথম ঘৰ যিটো বাংলত আছিলে, সেই বাংলটো পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্টে সেই বাংলটো চূণ তেল লগাই সেইটো পৰিষ্কাৰ কৰাইছিলে। আৰু সেই সময়ত ক্লাইমেটটো যিটো জলবায়ু সেইটো মানে তেওঁ ডিছক্ৰাইব কৰা অনুসৰি বিয়াৰেবল আছিলে। তাৰপিছত তেওঁ সেই বাংলটোৰ পৰা যিটো ভিউ আছিলে ফ্ৰণ্টৰ পৰা, সেই ভিউটো তেওঁ ডিছক্ৰাইব কৰিছে। In front was a raised portico which served as a carport, and on top a veranda from which we had a splendid view of the river and its shipping and beyond Himalayas. In the foreground was Peacock Island with the dome of a Hindu temple just visible through the trees. ইয়াতে কোৱা হৈছে যে তেওঁ যিটো বাংলত আছিলে, বাংলটোৰ সন্মুখত বাৰাণ্ডা আছিলে, সেই বাৰাণ্ডাৰ পৰা তেওঁ মানে ফ্ৰণ্টৰ যিটো মানে ব্ৰহ্মপুত্ৰ ৰিভাৰ, তেওঁৰ বাংলটোৰ ফ্ৰণ্ট ছাইডত আছিলে ব্ৰহ্মপুত্ৰ ৰিভাৰ, আৰু সেই বাৰাণ্ডাখনৰ পৰা সেই ৰিভাৰটো দূৰলৈ মানে ক্লিয়াৰ ভিউ এটা দেখিবলৈ পোৱা গৈছিলে। আৰু তেওঁ দেখা পাইছিলে ইন দ্য ফৰগ্ৰাউণ্ড বুলি কোৱা হৈছে, ফৰগ্ৰাউণ্ড মানে হৈছে ইন দ্য ফ্ৰণ্ট ছাইডত তেওঁ দেখিবলৈ পাইছিল পিকক আইলেণ্ড। আৰু পিকক আইলেণ্ডখন যেতিয়া দেখিছিলে, সেই পিকক আইলেণ্ডত তেওঁ দেখিছিলে এটা ডোম অফ এ হিন্দু টেম্পল। মন্দিৰবিলাকৰ যি ডোম থাকে অনলি সেই ডোমটোহে দেখিছিলে, টেম্পলটো দেখা নাছিলে, বিকজ আইলেণ্ডখন চাৰিওফালে ট্ৰিজবিলাকে আগুৰি আছিলে। সেই ট্ৰিজবিলাকৰ মাজেৰে অনলি দ্য ডোম অফ এ হিন্দু টেম্পল তেওঁ দেখিছিলে। I never discovered peacocks but only monkeys on the island. আৰু ইয়াতে তেওঁ অলপ সুহুতীয়া ধৰণে কৈছে যে যদিও আইলেণ্ডখনৰ নাম পিকক আইলেণ্ড দিয়া হৈছে, তেওঁ কৈছে পিকক আইলেণ্ড বুলি, কিন্তু তেওঁ কেতিয়াও তাতে পিকক দেখা নাছিলে, অনলি মানকিজ বান্দৰবিলাকহে দেখা পাইছিলে। As the cold weather advanced, the Brahmaputra shrank. যিমানে cold weather advance হৈ গৈ থাকে সিমানে ব্ৰহ্মপুত্ৰ shrank means diminish, অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ পানী সিমানে কমি গৈ থাকে। And the distance between Peacock Island and the mainland grew less until by the end of the hot weather only a narrow dividing channel remained. অৰ্থাৎ আমাৰ যিটো তেওঁ পিকক আইলেণ্ড বুলি কৈছে, আৰু যিটো মেইনলেণ্ড অৰ্থাৎ য'ত তেওঁ আছিলে, সেই পিকক আইলেণ্ড আৰু মেইনলেণ্ডক ডিভাইড কৰি ৰাখিছে ব্ৰহ্মপুত্ৰৰ পানীখিনিয়ে। আৰু পানীখিনি যিমানেই শুকাই যায় সিমানেই ইয়াৰে মাজৰ যিটো ঠাই যিখিনি ডিভাইড কৰি ৰাখিছে, সেই ডিভাইড কৰি ৰখা ঠাইডোখৰ কমি যায়, আৰু অনলি এটা সৰু চেনেল বুলি কৈছে তেওঁ, সেই পানী শুকাই যোৱাৰ লগে লগে অনলি এটা সৰু চেনেলেহে দুয়োটা পাৰ্ট ডিভাইড কৰি ৰাখে। আৰু তাৰপিছত তেওঁ কৈছে দেয়াৰ ৱাজ এ বিলিভ ডেট ইফ দিছ চেনেল এভাৰ ড্ৰাইড আপ কমপ্লিটলি ইট উড মিন দ্য এণ্ড অফ দ্য ব্ৰিটিছ ৰাজ। আৰু তেওঁ কৈছে যে সেই সময়ত এটা বিশ্বাস আছিলে যে এই যিটো ডিভাইডিং চেনেল, মেইনলেণ্ড আৰু পিকক আইলেণ্ডক ডিভাইড কৰি ৰখা যিটো পানীৰ যিটো চেনেল, সেইটো যদি কমপ্লিটলি শুকাই যায় তেনেহ'লে ব্ৰিটিছ ৰাজত্বৰ এণ্ড হ'ব। অৰ্থাৎ সেই সময়ত অসমত ব্ৰিটিছৰ ৰাজত্ব আছিলে। In some years it nearly
It very nearly did, but whether one could walk dry shore to the island in 1947 independence year, I don't know because I no longer lived in Guwahati at the time. তেওঁ কৈছে যিহেতু এটা বিশ্বাস আছিলে যে এই ডিভাইডিং চেনেলটো পানী মানে ব্ৰহ্মপুত্ৰৰ পানী যেটো ডিভাইড কৰি ৰাখিছে পিকক আইলেণ্ড আৰু মেইনলেণ্ডক সেইটো যদি কমপ্লিটলি শুকাই যায় ব্ৰিটিছ ৰাজত্বৰ এণ্ড হ'ব আৰু তেওঁ কৈছে তেওঁ ইয়াতে প্ৰশ্নসূচকভাৱে কৈছে 1947ত যেটো আমাৰ স্বাধীনতাৰ বছৰ যেটো আমি ইন্ডিপেন্ডেন্স ইয়াৰ সেই সময়ত ব্ৰিটিছ ৰাজত্বৰ এণ্ড হৈছিল তেতিয়া কি মানুহে মানে ভৰিৰ যি জোতা পিন্ধি সেই জোতাৰ পানী নলগাকৈ খুজ কাঢ়ি যাব পাৰিছিলে নেকি অৰ্থাৎ পানী শুকাই গৈছিল নেকি কমপ্লিট কাৰণ বিশ্বাস অনুযায়ী ব্ৰিটিছ ৰাজত্বৰ এণ্ড হৈছে গতিকে এই চেনেলটো শুকাই যাব লাগিছিল সেয়েহে তেওঁ কৈছে শুকাই গৈছিল জানো তাৰ পিছত তেওঁ কৈছে I don't know because I no longer lived in Guwahati at the time তেওঁ কৈছে মই নাজানো শুকাই গৈছিল নে কি হৈছিল মই নাজানো কাৰণ মই সেই সময়ত গুৱাহাটীত নাছিলো Although Guwahati was the port of entry, so to speak, into Assam, most travelers pass through on their way between Kolkata and Shillong or to districts further up the valley. কি কৈছে যে গুৱাহাটী যদিও গুৱাহাটী মেইন সিটি বা সেন্টাৰ অফ নৰ্থ ইষ্ট বা আসামৰ অসমৰ মেইন সেন্টাৰ বা সিটি আছিল মেইন কিন্তু ট্ৰেভেলাৰ্ছ বিলাকে অসমত তেতিয়া গুৱাহাটীত তেতিয়া থাকিবলৈ বিচৰা নাছিলে তেওঁলোকে প্ৰায়ে কলকাতা টু শিলং শিলং টু কলকাতা তেওঁলোকে ভিজিট কৰি থাকে কিন্তু তেওঁলোকে গুৱাহাটীত থাকিবলৈ সময় কটাবলৈ বিচৰা নাছিলে Occasionally, however, they stayed overnight and sometimes we had unusual visitors, one of which was a tiger that had presumably been washed up by a flood. He was a ketiabahe. Occasionally, ketiabahe mane hiyote এই ভিজিটৰ্ছ কিছুমান এৰাতিৰ বাবে মানে তাত গুৱাহাটীত ৰৈছিল আৰু সেই ভিজিটৰ্ছ বিলাকৰ ভিতৰত সামটাইমছ কিয়তে আনইউজুৱেল ভিজিটৰ কিছুমানো পাইছিল কিছুমান একেবাৰে আনইউজুৱেল আলহী তেওঁলোকে ফেচ কৰিব লগা হৈছিল সেইবিলাকৰ ভিতৰত এটা কৈছে তেওঁ টাইগাৰটো আহিছিল বুলি তেওঁ প্ৰিজিউম কৰিছে that had presumably been washed up by a flood আৰু প্ৰিজিউম কৰিছে আৰু ধাৰণা কৰি লৈছে যে টাইগাৰক উঠুৱাই নিয়া হৈছে ফ্লাডে সেই টাইগাৰটো উঠুৱাই নিছে the pug marks of the Lars cat were clearly traceable through our compound আৰু Lars cat মানে টাইগাৰকে Lars cat বুলি কৈছে এই টাইগাৰটো যে আহিছিল এই আনইউজুৱেল ভিজিটৰ যে আহিছিল আৰু হেতুক যে বানপানীয়ে উঠুৱাই লৈ গৈছে হেতু তেওঁ ধাৰণা কৰিছে প্ৰিজিউম কৰিছে through the pug marks of the Lars cat which is traceable through their compound ইহঁতৰ কম্পাউণ্ডত সেই pug marks মানে ভৰিৰ যি চিহ্ন সেই চিহ্নবিলাক ৰৈ আছিল সেই চিহ্নবিলাকৰ পৰা তেওঁ প্ৰিজিউম কৰি লৈছিল আজিৰ ভিডিঅ'টোত এইখিনিয়ে ডিসকাস কৰিম কাৰণ চেপ্টাৰটো বহুত দীঘল হয়